ব্ৰহ্মপুত্ৰৰ বুকুত শোকাবহ নৌকা দুৰ্ঘটনাৰ মাজত এজন নায়ক, নায়ক এজন কণমানি কিশোৰ, নাম কমল কৃষ্ণ। ভৰ বাৰিষা কমল কৃষ্ণই ব্ৰহ্মপুত্ৰৰ বুকুত উদ্ধাৰ কৰিলে মাতৃ আৰু পেহীক। সাঁতুৰি সাঁতুৰি উদ্ধাৰ অভিযানত এটি কণমানি কিশোৰ। এই কণমানি কিশোৰটিৰ নাম কমল কৃষ্ণ। কমল কৃষ্ণই বুধবাৰে ব্ৰহ্মপুত্ৰৰ বুকুত যি কাৰ্য কৰি দেখুৱালে সেই কথা ভাবিলে আপুনি সচকিত হৈ পৰিব। আনন্দত আপোনাৰ কমল কৃষ্ণক সম্বৰ্ধনা জনাবলৈ মন যাব। এই কমল কৃষ্ণক ৰাষ্ট্ৰপতিৰ সাহসিকতাৰ বঁটা দিয়া উচিত, কিয়নো কমল কৃষ্ণই যি কৰিলে সেই কাৰ্য আন কোনো কিশোৰে কৰাটো সম্ভৱপৰ হয় নে নহয় সেয়া কিন্তু প্ৰশ্নৰ বিষয়। নাৱৰ পৰা পানীত ডুবিছিল কমলৰ মাতৃ। কমল কিন্তু হতবাক হৈ পৰা নাছিল, সাহসিকতাৰে সাঁতুৰি গৈ মাকক উদ্ধাৰ কৰিছিল। মাকে বুজা নাছিল পানীৰ মাজৰ পৰা কোনে টানিছে তেওঁৰ হাত। এয়া কমল কৃষ্ণৰ মাতৃ। এই মহিলাগৰাকীৰ সলিল সমাধি ঘটিলহেঁতেন, কিন্তু সলিল সমাধি নঘটিল একমাত্ৰ কণমানি পুত্ৰ কমলৰ বাবে। এতিয়া শুনক কিদৰে আচলতে সংঘটিত হৈছিল এই ঘটনা। আমি যেতিয়া মানে এতিয়া নাওখন এতিয়া বাগৰিছিল, এতিয়া বাগৰিতে মানে মা মানে তলত গুচি গৈছিল। মাৰ এতিয়া চুলিটো এতিয়া লগ পাইছিলোঁ, এতিয়া চুলি মই ভাবিছিলোঁ কি চুলিলে এইবিলাক মানে উঠি আহিব। এতিয়া নহয়, মই এতিয়া হাতত ধৰি পেলাই আনিছোঁ। এতিয়া নাৱৰীয়াটোক হাতখন দিওঁতে মানে নাৱৰীয়াটোৱে মানে বহাই দিলে। এতিয়াতো পানীৰ তলত আছিলোঁ মই, যেতিয়া সাঁতুৰিবই নাজানো মই, তাৰমানে একেবাৰে কিবা এটা হৈ আছিলোঁ। কিন্তু মই হাত দুখন ওপৰৰ পৰাই দি মই হাত এনে লৰাই আছিলোঁ আৰু মুখখন বন্ধ কৰি। তেতিয়া মোক কোনোবাই ধৰিছে, কোনে ধৰিছে মই কি নাজানো, ধৰি পেলাই মোক ওপৰৰ ফালে কিন্তু টানি দিছে। সেই যে আছিল মই পিছত নাজানো, যেতিয়া ওপৰৰ ফালে টানি দিয়ে, ওপৰৰ হেৰি ৰেজিঙত দুজন ল'ৰা বহি থাকি কৈছিলে বাইদেউ আপুনি হাতখন আৰু অলপ ওপৰলৈ দিয়ক, আপোনাক মই বচাব পাৰিম। তেতিয়া পিছৰ ফালৰ পৰা মোক আৰু অলপ ঠেলা মাৰি দিছে। তেতিয়া মই গম পাইছোঁ যে আমাৰ বাবু, মোৰ বাবুই পিছফালৰ পৰা মোক টানি ঠেলা মাৰি দিছে আৰু ওপৰত বহি থকা ল'ৰা দুজনে মোক তাৰমানে চোলাত ধৰি টানি ওপৰত বহাই দিছিল। মই নাজানো কাৰণে মোক কৈ থাকে ঘৰত, তাৰমানে ধেমালি কৰিও কৈ থাকে যে তুমি সাঁতুৰিব নাজানা, তোমাৰ কাৰণে দিগদাৰ হ'ব, মোক চাই থাকিব লাগে, মোৰ লগে লগে সাঁতোৰ শিকিব লাগে। তেতিয়া সেই নিয়মবিলাক শিকাই দিয়ে আৰু, পানীত পৰি গ'লে কেতিয়াবা মুখখন বন্ধ কৰি দিব লাগে আৰু ভৰি মাৰি থাকিব লাগে। কালি সেই কথাটোৱে কাম দিছে, কিন্তু বহুত কাম দিছে, সেই কথাটোৱে বহুত কাম দিছে। আৰু যেতিয়ালৈ নাৱত আমি আছোঁৱেই, ডুব যোৱা নাই, তেতিয়ালৈ সি মোৰ হাতত ধৰি কৈ আছিল যে তুমি চিন্তাই নকৰিবা, তোমাৰ মই হাতত ধৰি হ'লেও টানি লৈ যাই থাকিম। ভৰ বাৰিষাত ব্ৰহ্মপুত্ৰৰ অৱস্থা আপুনি ভাবি চাওক। এয়া ব্ৰহ্মপুত্ৰ। এই ব্ৰহ্মপুত্ৰত এতিয়া SDRFৰ অভিযান চলি আছে। এই কোবাল সোঁতৰ মাজত সাঁতুৰি মাতৃক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল কমল কৃষ্ণ নামৰ এই কিশোৰটি। গতিকে এই ল'ৰাটো সাহসিকতাৰ বঁটা পোৱাৰ যোগ্য নহয়নে? ব্ৰহ্মপুত্ৰৰ পানীয়ে উটুৱাই নিছিল নাৱত থকা কমলৰ পেহীক। এডাল কাঠত ধৰি মৃত্যুৰ সৈতে যুঁজিছিল পেহীয়েক। হঠাৎ ভগৱানৰ দৰে পেহীয়েকৰ কাষত কমল। তাৰপিছত আকৌ পেহী এতিয়া দূৰ গৈছিল, তেতিয়া পেহীক এতিয়া সাঁতুৰি এতিয়া অশ্বক্লান্ত ঘাটৰ পৰা আনিছোঁ, মানে বহুত দূৰলৈকে। অঁ, পেহী মানে এখন পাটনা আছিল, পাটনাত মানে উঠি গুচি গৈছিল দূৰলৈ। যেতিয়া নাও ডুবি যায় তেতিয়া কোনো ক'ব নোৱাৰেতো, তেতিয়া তাই কোনফালে গ'ল আমি ধৰিব নোৱাৰিলোঁ। মই যেতিয়া উঠিলোঁ, তাৰপিছত তাই আমাৰ ভণ্টিজনীয়ে ননদজনীয়ে অলপ দূৰলৈ গুচি গৈছিলে। তাৰপিছত তাই কোনোবা মানুহ এজনে তক্তা এখন দলিয়াই দিয়া বুলি কৈছে, তক্তাখন ধৰোঁতে তক্তাখনো গুচি গ'ল। সেনেকুৱাতে তাই নিজৰ প্ৰাণ ৰক্ষাৰ কাৰণে উভতি আহোঁতে বাবুই দেখা পায় আৰু বাবুই দেখা পাই টানি লৈ আহে। ধন্যবাদ বাইদেউ। কমলৰ দাবী সি উদ্ধাৰ কৰিছিল বোৰ্খা পৰিহিতা এগৰাকী মহিলা, কিন্তু উটি গৈছিল মহিলাগৰাকীৰ জীয়েক। শেষ মুহূৰ্তত জীয়েকক উদ্ধাৰ কৰিবলৈ পানীত জাপ দিছিল মহিলাগৰাকী। সন্তানসহ সন্ধানহীন বোৰ্খা পৰিহিত সেই মহিলাগৰাকী। মানুহ মানে মুছলিম এটা তি দুটা গুৰ্খা পিন্ধি আছিল, এটা মানে ছোৱালী মানে গুচি গৈছিল। ছোৱালীটো গুচি যাওঁতে মানে মই মানে মানুহটোক আৰু ক'লোঁ আপুনি থাকক, আপোনাৰ জীয়ৰীটো এটাই একো নহয় দিয়ক। কিন্তু মানুহটোৱে ক'লে নহ'ব, মই নিজৰ জীয়ৰীটোক বচাবই লাগিব, সেইকাৰণে তেওঁ গুচি গ'ল।
নদীত নামি গুছি গল? অ, তেও নদীত নামি গুছি। তুমি রখাব চাইছিলা? অ, কিন্তু তেও রখব নিবিচারিলে, নিজে গুছি গল। অ, নিজে তাই নিজে তেও মোর হাতখন এৰি ফেলা গুছি গল। কমলে ব্রহ্মপুত্রর বুকুত সাঁতোরর অনুশীলন করে। দেওবারে দেওবারে সাঁতোরে কমলে, কমলে এই কেইদিনতেই ব্রহ্মপুত্র পার হওয়ার কথা আছিল। কিন্তু ব্রহ্মপুত্র পার হওয়ার পূর্বে কি বুধবারে দেখালে তার সাহসিকতা? প্র্যাকটিস করেছো নদীত? মণিগণেশ্বর ঘাটের পর আমার এরপরা ঘাটর লেগে প্র্যাকটিস করে থাকো? মানে ব্রহ্মপুত্রের মাঝতে? অ, ব্রহ্মপুত্র মানে সানডে সানডে প্রতি দেওবারে দেওবারে নয়? অ, যেতে সুইম সুইমিং ক্লাস টুইতে বন্ধ রাখি তেতিয়া মই করো। কিন্তু সেই মুহূর্তে আসলে যথেষ্ট সাহস দেখাইছিল, তুমি বহুকেইজন লোকক আসলে সেই মুহূর্তে তুমি সাঁতুরি পার হবলৈ কেনেদরে লাগিব কৈছিলা, তুমি মাকো কৈছিলা চাগে, মুখখন যেতিয়া পানীত পৰিছে তেতিয়া মুখখন মাক বন্ধ কৰিব কাৰণে তুমি কৈছিলা, কি কি কৰিব কৈছিলা তুমি আসলে? মুখখন বন্ধ কৰিব কৈছিল আৰু ভৰিখন মাৰি থাকিব কৈছিল, তেতিয়া মানতাম আমাৰ মাইটো উঠি আহিব পাৰিব। কমলক আমি ধন্যবাদ জনাইছো, কমলক রাজ্য সরকারে শীঘ্রে সাহসিকতার বটা দিবলৈ রাষ্ট্রপতিক অনুরোধ জনাতে অতিকৈ প্রয়োজন হয়ে পড়ছে। অপূর্ব কাজী, DY365।